কালিৰ পৰা হয়তো মোৰ নামটো আৰু তোমাৰ মনত নপৰিব। নপৰাটোৱে স্বাভাৱিক। তুমি থাকিবা নতুন দৰা সাজত। সকলোৱে নতুন দৰা সাজত তোমাক লৈ ব্যস্ত থাকিব। তুমি হাজাৰ চেষ্টা কৰিও সেই ব্যস্ততাৰ মাজত আৰু মোক মনত পেলাব নোৱাৰিবা। তুমিও নিজৰ ঘৰত আলহীবোৰক সুখী কৰিবলৈ চেষ্টা কৰিবা। কিন্তু মই বাৰু থাকিব পাৰিমনে তোমাৰ অনুপস্থিতিত? তোমাৰ প্ৰতিটো স্মৃতিয়ে যে মোৰ বুকুত বাৰে বাৰে খুন্দিয়াব। হয়তো কালিৰ পৰা একমাত্ৰ স্মৃতিবোৰেই মোৰ চিৰসংগী হৈ পৰিব। তুমি ভাল পোৱাৰ কবিতাবোৰৰ প্ৰতিটো ছন্দৰ মাজত বিচাৰি ফুৰিম তোমাক, কিন্তু বিচাৰি নাপাম আৰু তোমাক। অহাকালিৰ পৰা হয়তো তোমাৰ বাবে হ'ব এটি নতুন জীৱনৰ আৰম্ভণি, আৰু মোৰ বাবে এটি অধ্যায়ৰ পৰিসমাপ্তি। তুমিয়ে দেখোন কথা দিছিলা, তুমিয়েতো বহুত সপোন দেখুৱাইছিলা। সেইবোৰ বাৰু তোমাৰ মনত নপৰিবনে? ঠিক আছে দিয়া, তুমি আঁতৰি গলেও মোৰ আৰু অভিযোগ নাই তোমাৰ ওপৰত। এবাৰ গভীৰভাৱে ভাবি চাবাচোন, কেৱল মই নহয়, তুমিও ভাল পাইছিলা। এতিয়া মাথো ঈশ্বৰৰ ওচৰত এটাই প্ৰাৰ্থনা, ভগৱানে যাতে সকলো সুখ তাক দিয়ে, যাক মই নিজতকৈও বেছি ভাল পাওঁ। বহুত বেছি ভাল পাওঁ, বহুত বেছি ভাল পাওঁ।